অসম চৰকাৰো হৈছে কি আমি দেখিলোঁ যে কেইদিনমানৰ আগতে মানুহ সাংঘাতিক ধৰণে মূল্য বৃদ্ধিত জুৰুলা হৈ আছে অসমৰ মানুহৰ অৰ্থনৈতিক অৱস্থা অতি বেয়া মানুহৰ ক্ৰয় ক্ষমতা নোহোৱা হৈছে স্মাৰ্ট মিটাৰ মানুহক জুলুকা জুলুকে পানী খুৱাইছে ঔষধৰ পৰা শিশু খাদ্যৰ পৰা গৃহ নিৰ্মাণৰ সামগ্ৰীলৈকে সকলোতে আকাশলংঘী মূল্য বৃদ্ধি হৈছে সেই সময়ত আমি দেখিলোঁ যে পুনৰ নতুন নতুনকৈ আকৌ ট'লগেট স্থাপন কৰাৰ সিদ্ধান্ত লৈছে পূজাৰ দুই এদিনৰ পাছতে অসম চৰকাৰে সিদ্ধান্ত লৈছে নগাঁৱৰ পৰা শোণিতপুৰলৈকে চুলুঙত এখন নতুনকৈ টুলগেট স্থাপন কৰিব বগীবিল পথালি পাহাৰৰ পৰা ধৰি বিভিন্ন অঞ্চলত ইতিমধ্যে ইখনৰ পিছত সিখন নতুন গেট নতুনকৈ টুলগেট তেওঁলোকে চূণ তেল দি যেন কচাই খানাহে ৰেডি কৰিছে আকৌ তাৰ দুদিনমানৰ আগত দেখিলোঁ আমি দুখীয়া মানুহবিলাকে চৰকাৰী হস্পিটেলত নোপোৱা সা সুবিধাসমূহ যাতে আমি প্ৰাইভেট নাৰ্ছিং হোমবিলাকত গ্ৰহণ কৰি থাকিব পাৰোঁ তাৰ কাৰণে চৰকাৰে যি আয়ুষ্মান কাৰ্ড দিছিলে সেই আয়ুষ্মান কাৰ্ড এতিয়া বন্ধ কৰি দিয়া হ'ল তাৰ দুদিনমান আগত দেখিলোঁ গুৱাহাটী মেডিকেল কলেজত আমি সকলোৱে জানো যে ভা অসমৰ বিভিন্ন প্ৰান্তৰ পৰা দুখীয়া মানুহসকল গুৱাহাটী মেডিকেল কলেজলৈকে যেনে তেনে গাড়ী ভাড়া কৰি তালৈকে যায় ফ্ৰী চিকিৎসা পাম বুলি ভাল চিকিৎসা পাম বুলি সেই চিকিৎসালয়ত এতিয়া পঞ্জীয়ন মাচুলৰ পৰা এক্সৰে পৰা ধৰি তাৰ অপাৰেচন খৰচলৈকে সাংঘাতিক ধৰণে বৃদ্ধি কৰি দিয়া হ'ল আৰু যোৱাকালি আমি দেখিলোঁ যে যোৰহাট মেডিকেল কলেজ হস্পিটেল উজনি অসমৰ অন্যতম গুৰুত্বপূৰ্ণ মানুহৰ জীৱনৰ লগত জড়িত এখন চিকিৎসালয় যোৰহাট মেডিকেল কলেজ হস্পিটেল তাৰ কৰ্তৃপক্ষই প্ৰেছমিট দিছে তাৰ কাষত বিজেপিৰ বিধায়ক বহি আছে আমি দেখিলোঁ যে তাত সাংঘাতিক ধৰণে মাচুল বৃদ্ধি কৰাৰ সিদ্ধান্ত লৈছে পূজাৰ পাছত পঞ্জীয়ন মাচুল যি দহ টকা দি আমি পঞ্জীয়ন মাচুল তাত চিকিৎসা সেৱা গ্ৰহণ কৰোঁ সেয়া বিশ টকালৈকে বৃদ্ধি কৰাৰ সিদ্ধান্ত লোৱা হ'ল বিচনাৰ মাচুল দহ টকাৰ পৰা পঞ্চাছ টকা কৰি দিয়া হৈছে পেয়িং কেবিন মাচুল ওঠৰশ টকাৰ পৰা তিনি হাজাৰ টকা কৰি দিয়া হৈছে মেজৰ অপাৰেচন ছশ টকাৰ পৰা ছহেজাৰ টকা এবাৰ ভাবক এটা অপাৰেচন কৰিবলৈ এতিয়া যোৰহাট মেডিকেল কলেজত পূজাৰ পাছত ছহেজাৰ টকা আপুনি দিব লাগিব এই ধৰণে কেইবাটাও দিশত সাংঘাতিক ধৰণে মূল্য বৃদ্ধি কৰি দিয়া হৈছে ছুপাৰিন্টেণ্ডেণ্টগৰাকীয়ে প্ৰেছমিটত তেওঁ যুক্তি প্ৰদৰ্শন কৰিছে যে এয়া হেনো এপ'লৰ তুলনাত এয়া হেনো সঞ্জীৱনী ডাঙৰ ডাঙৰ আদিত্য নাৰ্ছিং হোম বা এনেকুৱা ডাঙৰ হস্পিটেলৰ তুলনাত হেনো তেনেই সামান্য ছহেজাৰ টকা সামান্যনে দুশ পঞ্চাছ টকা চৰকাৰে বৃদ্ধ পেঞ্চন দিয়া পৰিয়ালটোৰ কাৰণে এটা সাধাৰণ অপাৰেচনৰ কাৰণে ছহেজাৰ টকা সামান্য টকা নে হিমন্ত বিশ্ব শৰ্মা ডাঙৰক সুধিব বিচাৰিছোঁ পাঁচ কেজি চাউল ফ্ৰী দিয়া পৰিয়ালটোৰ কাৰণে ছহেজাৰ টকা সামান্য টকা নে বাৰশ পঞ্চাছ টকা অৰুণোদয় দিয়া পৰিয়ালটোৰ কাৰণে ছহেজাৰ টকা সামান্য টকা নে এতিয়া ছহেজাৰ টকা সাধাৰণ অপাৰেচনত দিব লাগিব যি সময়ত মানুহে ত্ৰাহি মধুসূদন দেখিছে স্মাৰ্ট মিটাৰে মানুহক লুণ্ঠন কৰিছে শিশু খাদ্যৰ পৰা প্ৰেছাৰৰ দৰৱ জ্বৰৰ দৰ পৰা গৃহ নিৰ্মাণৰ সামগ্ৰীলৈকে হৰ্লিক চেৰেলিক শাক পাচলিলৈকে অভাৱন্য মূল্য বৃদ্ধি হৈছে মানুহ কত যাব ক'ত মৰিব মানুহ কি কৰিব বিচাৰিছে আপোনালোকে এহাতেদি আদানিক আপোনালোকে ন হাজাৰ বিঘা মাটি দিবলৈ ওলাইছে ডিমা হাছত বাবা ৰামদেৱক মাটি চমজাই দিলে আপোনালোকৰ পৰিয়ালৰ সম্পত্তি বাঢ়িছে মেডিকেল কলেজ নতুন নতুন শিক্ষানুষ্ঠান বাঢ়িছে অঙহী বঙহী মন্ত্ৰী প্ৰপাৰ্টি বাঢ়িছে কিন্তু দুখীয়া মানুহক সাধাৰণ জীয়াই থাকিবৰ কাৰণে চৰকাৰী মেডিকেল কলেজখনৰ ফিজ ছহেজাৰ টকালৈকে বৃদ্ধি ঘটোৱা হৈছে মই অসমবাসী ৰাইজক বিনম্ৰভাৱে আহ্বান জনাইছোঁ আমি ভাৰতবৰ্ষত বসবাস কৰিছোঁ ভাৰতবৰ্ষখন কল্যাণকামী ৰাষ্ট্ৰ ইয়াত স্বাস্থ্যসেৱা চিকিৎসা সেৱা বিদ্যুৎ সেৱা এইবিলাক সকলোৱে জানে শিক্ষা বিনামূলীয়া এইখন কল্যাণকামী ৰাষ্ট্ৰ আমাৰ কৰৰ টকাৰে এইখন দেশ চলি আছে গতিকে যিকোনো মূল্যৰ বিনিময়ত আমি চিকিৎসা সেৱা বিনামূলীয়াকৈ পাব লাগে শিক্ষা বিনামূলীয়া হ'ব লাগে ৰাস্তা পদূলি বিনামূলীয়াকৈ নিৰ্মাণ কৰিব লাগে কিন্তু আজিকালি ট'ল গেট লগাই দিছে ইখনৰ পিছত ইখন টলগেট আজি বগীবিল যাওক কচাই খানা নিচিনাকৈ ট'লগেট চূণ তেল সানি ৰেডি কৰি ৰাখিছে পথালি পাহাৰ যাওক ট'লগেট চুলুঙত দুই এদিনতে ট'লগেট মুকলি কৰিব চাওক কি কি হৈ গৈ আছে অসমখনত সাধাৰণ মানুহ জীয়াই থাকিব নালাগে যি সেৱা আমি ফ্ৰীকৈ লাভ কৰি আছোঁ ফ্ৰীকৈ পাব লাগে সেই সেৱাৰ ক্ষেত্ৰত এতিয়া ইয়াত অত্যাধিক মাচুল বৃদ্ধি কৰি দিয়া হৈছে মানুহৰ জীৱনৰ লগত জড়িত চিকিৎসা সেৱাৰ ক্ষেত্ৰত এইধৰণে মানুহক চিকিৎসা সেৱাও টানি লৈ যোৱা হৈছে কাহিনী নিয়া হৈছে মানুহৰ পৰা কি মানুহ হত্যা কৰি পেলক তেতিয়াহ'লে দুখীয়া মানুহ জীয়াই থাকিব নালাগে এইখন ৰাজ্যত গতিকে অসমবাসী ৰাইজক অনুৰোধ জনাইছোঁ বিশেষভাৱে উজনি অসমৰ ৰাইজক আমাৰ দুখীয়া মানুহৰ জীৱনৰ লগত জড়িত যিখন যোৰহাট মেডিকেল কলেজ য'ত চিকিৎসকসকলক আমি ভগৱান বুলি ভাবোঁ